এই কোয়েশনটি লোক মন করো হুইচ ইজ দ্য কারেক্ট সেন্টেন্স এ নাম্বার অফ দ্য টু সিস্টার্স শি ইজ দ্য বেস্ট অফ দ্য টু সিস্টার সি ইজ দ্য বেস্ট অফ দ্য টু সিস্টার সি ইজ দ্য ব্যাটার অফ দ্য টু সিস্টার্স শি ইজ দ্য ব্যাটার সো এই চারিটার ভিতর এবি ডি কোনটু রাইট অপশান হয় আপনাদেরকে মো জানাব কমেন্টস আপনাদেরকে মোক এইটো জনাব পাউছ মাৰি অলপ কমেণ্ট চিন্তা কৰক এক মিনিট চ' আপোনালোকে এইটো কমেণ্টছত মোক জনাব আৰু ভিডিঅ'টোৰ শেষত মই আপোনালোকক আনচাৰ দি দিম আৰু কিয় আনচাৰটো হৈছে ইয়াত এটা ৰুলচ ইনভলভ হৈ আছে সেই ৰুলচটো মই আপোনালোকক দেখুৱাই দিম চ' তাৰ এতিয়া আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰিম ইন দিছ ভিডিঅ' উই উইল ডিছকাছ এবাউট কাৰেক্ট ইউজ অফ এডজেক্টিভচ চ' লেটছ ষ্টাৰ্ট দিছ ভিডিঅ' কুৱেশ্যন নম্বৰ ওৱান আই এম মোর ওয়াইজার দেন দেট স্টুডেন্ট সো আপনাদের জানে আগত যে মানে এটা সেন্টেন্স যে চারিটা সেন্টেন্স বনাই দিয়ে তারপর রাইট আনসারটা করব দিয়ে কোন রাইট সেন্টেন্স সো রাইট আনসারটা বিচারি উলিয়াব সো সেই পেটার্নের এইবিল কোশ্চিন লো এডজেক্টিভ রিলেটেড সো সব আই এম মোর ওয়াইজার দেন দ্যাট স্টুডেন্ট চ' এই চেণ্টেন্সটোত কি ভুল আছে মই ইৰ চেণ্টেঞ্চবোৰ লৈ আহিছোঁ আপোনালোকে চাই যাব ৰাইট আমি উলিয়াব লাগিব ক'ত ভুল হৈ আছে সেইটো আমি আইডেণ্টিফাই কৰিম আৰু ইয়াতে চাওক মোৰ ৱাইজাৰ যিটো অপশ্যন ইয়াতে দিয়ে আছে যে চাওক মোৰ ৱাইজাৰ চ' দুটা কম্পেৰেটিভ কেতিয়াও একেলগে নহয় ডুৱেল কম্পেৰেটিভ ইজ ৰং চ' ডেট ইজ ৱাই আমি লিখিব লাগিব যে আই এম ৱাইজ আৰ ঠিক আছে ইয়াতে কি লিখিম যে আই এম ৱাইজাৰ ডাব্লিউ আই এছ ই আৰ ছ' ৱাইজ ৱাইজ আৰ ৱাইজেষ্ট চ' আই এম ৱাইজাৰ এইটো মোৰটো নহ'ব মোৰ ইয়াতে নহ'ব আই এম ৱাইজাৰ দেন দেট ষ্টুডেণ্ট চ' দিছ ইজ দ্য ৰাইট চেণ্টেঞ্চ ছ' এনেকৈ লিখিব লাগিব মই এইবিলাক ৰেক্টেংগল বনাই দিছোঁ আৰু ৰেক্টেংগলৰ ঠাইত কি হ'ব এইটো মই ৰাইট অপশ্যন এনেকৈয়ে মই লিখি আছোঁ ছ' আগৰ পৰা এইটো ট্ৰেণ্ড চলি আহিছে এনেকৈ মই তিনিটা পাৰ্ট কমপ্লিট কৰিছোঁ আৰু সেই তিনিটা পাৰ্ট যদি আপোনালোকে চোৱা নাই ডিছক্ৰিপশ্যনত ভিডিঅ' লিংক দিয়ে আছে তাৰ পৰা চাই ল'ব নেক্সট কুৱেশ্যনটো চাওক মাই হাউস ইজ লার্জার দেন ইউ মাই হাউস ইজ লার্জার দেন ইউ এতে চাওক লার্জার দেন ঠিক আছে ইউ এই যে লার্জার দেনের পিছ ইউ নহয় সো দিস ইজ ভেরি ইম্পর্টেন্ট টু নো এটা যেহেতু হাউজর কথা বুঝাইছে মাই হাউস মোর ঘর তোমার ঘরকম ডর সো তোমার সো ইউ তুমি তোমাতক ডর নহয় তোমার সো সেই কি হব ইউর ওয়াই ইউ আর

এতে যাও ইয়াতে মনত রাখো ইয়াতে ওপর যে হাউসর কথা কোয়া আছিল সো ইয়াতে ক্লাইমেটের কথা কুয়া হয়েছে শিলংর ক্লাইমেট গুয়াহাটীর ক্লাইমেটত ভাল বেটার বলে কিন্তু যেহেতু কম্পারেটিভ সেন্টেন্স কম্পারেটিভ ডিগ্রি দিয়ে আছে সো দ্য ক্লাইমেট অফ শিলং ইজ বেটার দেন এতে দ্যাট অফ শব্দটু লিখিব লিখব দেন ইয়েতে লিখা নাই সো এইখিনি এইখিন দেন দ্যাট অফ দেন দ্যাট অফ গুৱাহাটী এইটো লিখিলেহে ৰাইট হ'ব অ'কে চ' ৰাইট চেণ্টেঞ্চ ইজ দ্য ক্লাইমেট অফ শ্বিলং ইজ বেটাৰ দেন দেট অফ গুৱাহাটী দেট অফ নিলিখিলে এই চেণ্টেঞ্চটো ৰং হৈ যাব চ' ইউ মাষ্ট ৰিমেম্বাৰ দিছ ট্ৰিক ঠিক আছে কুৱেশ্যন নাম্বাৰ ফ'ৰ মেনি এ ষ্টুডেণ্ট ইজ এটেণ্ডিং দ্য মিটিং টুডে চ' মেনি এ ষ্টুডেণ্ট চ' এইটো এইটো চেণ্টেন্স মই ৰাইট দেখিছোঁ চ' মেইনী এই ষ্টুডেণ্ট ছিংগুলাৰ নাউন তাৰপিছত ছিংগুলাৰ ভাৱ লৈছে দিছ ইজ ৰাইট চেণ্টেন্স এতিয়া চাওক আপোনালোকে মেইনীৰ ব্যৱহাৰটো চাব লাগিব এইটো এটা এডজেক্টিভ চ' মেনিৰ পিছত এতিয়া ছিংগুলাৰ নাউন যদি থাকে তাৰপিছত ছিংগুলাৰ ভাৱ যদি থাকে চ' দিছ ইজ ৰাইট চেণ্টেঞ্চ অ'কে চ' ন' ইৰ ইন দি চেণ্টেন্স নেক্সট কুৱেশ্যন চ' হি ওৱানছ লিটিলুগাৰ ফৰ টি হি ওৱানটছ লিটিল চুগাৰ ফৰ টি এতিয়া চাওক লিটিল ইয়াতে দিয়া আছে লিটিল এইটো নিগেটিভ অৰ্থত ব্যৱহাৰ কৰা হয় একেবাৰে নোহোৱা বুজায় ঠিক আছে একেবাৰে নাই বুলিবই পাৰি এনেকুৱা শব্দত চ' এতিয়া চাওক একেবাৰেতো নাই এনেকুৱাতো নহ'ব চ' অলপ চুগাৰ বিচাৰিছে সেইকাৰণে কি এ লিটিল ইয়াতে আহিব এ লিটিল চ' এ লিটিল ইজ এ পজিটিভ ৱৰ্ড পজিটিভ এইটো এ লিটিল অলপ চুগাৰ বিচাৰিছে হি ৱৰ্ডছ তেওঁ বিচাৰিছে এ লিটিল চুগাৰ ফৰ টি চাৰ কাৰণে অলপ তেওঁ চিনি বিচাৰিছে চ' ইয়াতে হ'ব এই লিটিল অ'কে নেক্সট কুৱেশ্যন পূজা ইজ মাই অল্ডাৰ ছিষ্টাৰ চ' চাওক ইয়াতে যি অ'ল্ডাৰ আমি ব্যৱহাৰ কৰিছোঁ চ' অ'ল্ডাৰ ইজ ইউজ অ'নলি ৱেন উই কম্পেয়াৰ পিপুল বিলংগিং টু ডিফাৰেণ্ট ফেমিলিজ চ' ডিফাৰেণ্ট ফেমিলিজ হ'লে এইটো অল্ডাৰটো ব্যৱহাৰ কৰোঁ ইয়াতে পূজা এইটো মোৰ ভনী চ' এইটো নিজৰ ফেমিলিৰ মেম্বাৰৰ কথা বুজোৱা হৈছে চ' এই ক্ষেত্ৰত পূজা ইজ মাই ইল্ডাৰ ব্ৰাদাৰ হ'ব ইয়াতে অল্ডাৰ নহ'ব ইয়াতে কি হ'ব ইল্ডাৰ ই এল ডি ই আৰছ ইজ ৰং দিছ ইজ ৰাইট চেণ্টেঞ্চ পূজা ইজ মাই ইল্ডাৰ ছাৰ পূজা মোৰ ডাঙৰ ভনী অ'কে কুৱেশ্যন নম্বৰ ছেভেন ইট ইজ মাছ ফাইন টুডে ইট ইজ মাছ ফাইন টু ডে চাওক মাছ ফাইন কেতিয়াও নহয় মাছ ফাইন যদি চেণ্টেঞ্চ তেনেকুৱা থাকে মাছ ফাইন চ' দিছ ইজ ৰং ৱে অফ ৰাইটিং চ' এইটো কি হ'ব ভেৰি ফাইন ভেৰী ফাইন চ' এতিয়া আপোনালোকে মাছ আৰু ভেৰীৰ ব্যৱহাৰখিনি জানিব লাগিব চ' এই ইয়াৰ বিষয়ে এটা ৰুলচ আছে দেৰ আৰ এইটিন ৰুলচ অফ কাৰেক্ট ইউজেজ অফ এডজেক্টিভ চ' এইখিনি মই আপোনালোকৰ বাবে এটা পি ডি এফ মই বনাই ৰাখিছোঁ ইতিমধ্যে আপোনালোকে ভিডিঅ'টোৰ শেষত ডিছক্ৰিপশ্যনত গৈ সেই পি ডি এফটো ডাউনলোড কৰি ল'ব লৈ সেই কাৰেক্ট ইউজ অফ এডজেক্টিভ সম্পৰ্কে আপোনালোকে অলপ অধ্যয়ন কৰিব তেনেহ'লে এইবিলাক আৰু ইজি হৈ যাব অ'কে চ' লেটছ চি দ্য কুৱেশ্যন নাম্বাৰ এইট চ' শেষলৈকে ভিডিঅ'টো চাই লওক তাৰপিছত পি ডি এফ ডাউনলোড কৰিব চ' মাই ফ্ৰেণ্ড ইজ ছিনিয়ৰ দেন মি বাই ফ'ৰ ইয়াৰ্ছ মোৰ বন্ধু মোতকৈ চাৰিবছৰ ছিনিয়ৰ ডাঙৰ চ' এইটো চাওক ছিনিয়ৰ দেন নহয় আপোনালোকে এইটো জানে নিশ্চয় ছিনিয়ৰৰ পিছত যিবিলাকৰ শেষত অ' আৰ থাকে ছিনিয়ৰ জুনিয়ৰ ইণ্টেৰিয়ৰ প্ৰায়ৰ চ' সেইবিলাকৰ পিছত কি হয় ইট ইজ ফল'ড বাই টু চ' ইয়াৰ পিছত টু হয় দেন নহ'ব অ'কে মাই ফ্ৰেণ্ড ইজ চিনিয়ৰ টু মি বাই ফ'ৰ ইয়াৰ্ছ চ' দিছ দ্য ৰাইট চেণ্টেঞ্চ এ চাওক ডেথ ইজ ডেথ ইজ প্ৰিফাৰেবল দেন ডিজ এই নেক্সট কুৱেশ্যনটো চাওক কুৱেশ্যন নম্বৰ নাইন ডেথ ইজ প্ৰিফাৰেবল দেন ডিচগ্ৰেছ চ' এইটো চাওক প্ৰিফাৰেবল দেন নহয় প্ৰিফাৰেবলৰ পিছত আকৌ কি হয় প্ৰিফাৰেবল টু হয় আগৰটো নিচিনাকৈ চিনিয়ৰ ছিনিয়ৰ প্ৰিফাৰেবল এইবিলাকৰ পিছত ইট ইজ ফলড বাই টু চ' ডেথ ইজ প্ৰিফাৰেবল টু ডিচগ্ৰেছ অ'কে চ' এইটো নহ'ব চ' এইটো টু হৈ যাব কুৱেশ্যন নম্বৰ টেন কলকাতা ইজ কলকাতা ইজ এ অৰ্থ চেইং চিটি কলকাতা ইজ এ অ'ৰ্ড চেয়িং চিটি এই চেণ্টিছটো যদি আপুনি চাই ভালকৈ চ' এইটো অ'ৰ্থ চেইং এইটো এনেকৈ এইটো নহ'ব অ'ৰ্ড চেয়িং চিটি নহয় এইটো কি কলকাতা ইজ এ চিটি অ'ৰ্থ চেইং এইটো চিটিটো আগফালে আহিব চিটি ডাব্লিউ অ' আৰ টি এইজ অ'ৰ্থ চেইং অ'কে কলকাতা ইজ এ চিটি অ'ৰ্থ চেইন দে নেক্সট কুৱেশ্যনটো চাওক কুৱেশ্যন নাম্বাৰ ইলেভেন মাই ফ্ৰেণ্ডছ বোথ ছিষ্টাৰছ আৰ ডক্টৰ মাই ফ্ৰেণ্ডছ বোথ ছিষ্টাৰ্ছ আৰ ডক্টৰ মানে মই বুজি পাইছোঁ যে চেণ্টেন্সটোত কৈছে যে মোৰ বন্ধুৰ দুজন ভনী ডক্টৰ কিন্তু দিছ ইজ নট দ্য কাৰেক্ট ৱে অফ ৰাইটিং দিছ চেণ্টেন্স বোথ অফ মাই ফ্ৰেণ্ডছ চিষ্টাৰ্ছ আৰ ডক্টৰ এইটো হ'ব এইটো মই ডাইৰেক্ট লিখিয়ে দিছোঁ বোথ অফ মাই চিষ্টাৰ্ছ এছ আই এছ টি ই আৰ বোথ অফ মাই ফ্রেন্ডস এস সিস্টার্স এইটু তো নহোব বোথ অফ মাই ফ্রেন্ডস এফ আর আই ই এন ডি এফ টু বি বিএসএস বোথ অফ মাই ফ্রেন্ডস সিস্টার এস আই এস টি ই আর বোথ অফ মাই ফ্রেন্ডস সিস্টার এইটু আর হয়ে যাব তেতিয়া ওকে সো আর ডক্টর্স সো দিস ইজ দ্য রাইট সেন্টেন্স নেক্সট টু সবনি দ্য টু ফার্স্ট চ্যাপ্টার অফ দিস বুক আর ভ্যারি ইম্পর্টেন্ট চ' এইটো চাওক কি ভুল হৈ আছে দ্য টু ফাষ্ট চ' টু টু আগতটো নহ'ব চ' কি হ'ব দি ফাষ্ট টু চেপ্তাৰ দি ফাষ্ট টু এইখিনি অলপ ভুল হৈ আছে বেছি ভুল নাই ইয়াতে দি ফাৰ্ষ্ট এফ আই আৰ এছ টি দি ফাৰ্ষ্ট টু দি ফাৰ্ষ্ট টু চেপ্টাৰ্ছ অফ দিছ অফ দিছ বুক অ'কে অফ দিছ বুক আৰ ভেৰী ইম্পৰ্টেণ্ট প্রথমত মানে আপনাদেরকে একটা কোয়েশিন দিলো আর এই কোশ্চিন্ত আছিল এই কোশ্চিন্তু হুইচ ইজ দ্য কারেক্ট কারেক্ট সেন্টেন্স অফ দ্য টু সিস্টার শি ইজ দ্য বেস্ট অফ দ্য টু সিস্টার শি ইজ দ্য বেস্ট অফ দ্য টু সিস্টার শি ইজ দ্য ব্যাটার অফ দ্য টু সিস্টার্স শি ইজ দ্য ব্যাটার সো কোন টু রাইট আসল সো ইয়াতে ইনভলভ হওয়া ইয়াতে আপনার নোট হয়েছে এইটু দের ইজ নো সুপারলেটিভ ডিগ্রি ইফ দ্য কম্পারিজন ইনভলভস অন টু অবজেক্টস পার্সনস অর প্লেস একসেট্রা যদি কোনো বস্তু কোনো ব্যক্তি বা কোনো ঠাই যে দুজনের মাজ যদি কোনো কম্পারিজন হয় তাহলে হলে সুপারলেটিভ সুপালেটিভ ডিগ্রি ব্যবহার হয় সো এই ক্ষেত্রে আপনি যদি সেন্টেন্স চাই দুটা ডাইরেক্টলি আপনি ইলিমিনেট করবেন এটা সব সুপারলেটিভ ডিগ্রি দিয়ে আছে বেস্ট বেস্ট সো এই দুটা আপনার আনসার হবো কারণ যে অফ দ্য টু সিস্টার যে দুজনি ভনির মাজের তুলনা করেছে সো চুপাৰলে ডিগ্ৰীৰ কোনো কথা নাই চ' এইটো আপোনাৰ ক্ৰজ হৈ গ'ল চ' এইটো আপোনাৰ আনচাৰ নহ'ব নেক্সট চি আৰু ডি থাকি গ'ল এতিয়া চাওক অফ দ্য টু চিষ্টাৰ টু থাকিলে ইয়াতে চিষ্টাৰ্ছ থাকিব লাগিছিল চ' ইয়াতে এছ টু যোগ হোৱা নাই চ' এইটো এইটো আপোনাৰ ৰং আনচাৰ অ'কে চ' এতিয়া চাওক কি থাক এটাই থাই গ'ল ডি চ' দিছ ইজ দ্য ৰাইট আনচাৰ এতিয়া চেণ্টিছটো চাওক অব দ্য টু ছিষ্টাৰ্ছ চি ইজ দ্য বেটাৰ ছ' দিছ ইজ দ্য ৰাইট চেণ্টেঞ্চ চ' এনেদৰে আপুনি তিনিটা এলিমিনেট কৰি এটা ৰাইট আনচাৰ উলিয়াবলৈ চেষ্টা কৰিব পৰীক্ষাত কাৰণ দিছ ইজ দ্য বেষ্ট ৱে অফ ফাইণ্ড আউট দা ৰাইট আনচাৰ চ' তিনিটাই এলিমিনেট কৰিব যিটো থাকি যাব চ' দেট ইজ দ্য ৰাইট চেণ্টেঞ্চ অ'কে চ' ভিডিঅ'টো কেনেকুৱা লাগিল যদি ভাল লাগিছে আপোনাৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিব ফেচবুকত হোৱাটছআপত যিমান পাৰে শ্বেয়াৰ কৰিব আৰু আপোনালোকে লাইক মাৰিবলৈ নাপাহৰিব আৰু চেনেলটো যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব চ' বেক টু বেক ভিডিঅ' মই আনি আছোঁ ইতিমধ্যে মেথসর বহুত ভিডিও বনোৱা আছে ইভিএস আর এসামিসর মানে নোট লগত শেয়ার করছো আর এডজেকটিভর ব্যবহার সম্পর্কে মানে আপনার এটা পিডিএফ দিছো আপনাদের এই ডাউনলোড করে লই অল্প চাই লব এডজেক্টিভদের এইটিন রুলস আছে সো এই ৰুলছখিনি যদি জানে এডজেক্টিভৰ ব্যবহার সম্পর্কে আপনার একদম ক্লিয়ার হয়ে যাব সো আজির ভিডিওতে এইখিনিয়ে থ্যাংক ইউ ভেরি মাচ